হুয়ুলাল জাকি মারি হয় না সনি Here we go.
ঘটকজু কাম বেয়া পাব নেকি বাৰু নেপায় নহয় ফেলে বাহতে বেয়াই পায় নেকি বা বেয়া পাব নেকি নেপায় নহয় ন ভাল কথা এবাৰ বাহতৰ হৈ জোকাইছো দেই প্ৰথম দাদাহতক লেডিজ ফাৰ্ষ্ট হয় লাহে লাহে দেই লেডিজ ফাৰ্ষ্ট হয়নে নাই হয় বঢ়িয়া এফালে বাইদেউ ৰেডি ন পুৰা ঐ ইজনী সিজনী চাওচা ইজনী তইনো কোনজনী পাবি এতিয়া কিন্তু মাত ঠিকে ওলাইছে দেই সবৰে জোকাইছো যে এই ইজনী সিজনী চাওচা ইজনী তইনো কোনজনী পাবি অকল চিঞৰিলে নহ'ব হয় নে নহয় বুলি কিবা এটা ক'ব লাগিব এইফালে ইজনী সিজনী চাওচা ইজনী তইনো কোনজনী পাবি হনয় কলিজা হে বাসুতে বাসুতে হয় বৰ বেয়া লাগে দে এজনীও নে পাবি হয় এটো বৰ বেয়া বস্তু দে একেবাৰে নকব আৰু বাসুতে বাসুতে এজনীও নে পাবি বৰলা ভাতকে খাবি চেলেংবা ঘৰ ঐ কলি কাছলে চলং চেলেংবা ঘৰ ঐ দুখ কপি লগা এই চলং চেলেংবা ঘৰ ঐ জাননী মলা জাননী মলা পানী সেই আকৌ চেলেংবা ঘৰ ঐ কলি কাছলে চলং চেলেংবা ঘৰ ঐ দুখ কপি লগা এই চলং চেলেংবা ঘৰ জাননী মলা জাননী মলা দেখিলে নে বাৰু দাদাহঁতক জোকালো এতিয়া দাদাহঁতৰ ফালেদি বাহঁতক নোজোকালেতো দাদাহঁতে বেয়া পাব হয়নে বেয়া পাব ন কম পাইছোঁ আপোনালোকৰ মনৰ বেদনা বুজি